মোৰ বন্ধু বান্ধৱীসকল তোমাক সকলোকে আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছো মতে বহুতে কমেন্ট কৰি আছিল যে গৰুৰ বাবে বিজনেস প্ল্যান খনৰ ডেমো মানে কেনেদৰে লিখিব লাগে অলপমান বুজাই দিব লাগে গতিকে মই চেষ্টা কৰিছো তোমাক অলপমান বুজাই দিবলৈ প্ৰথমতে আছে নেম অফ দা এন্টাৰপ্ৰেনিউৰ এছএইচজি মেম্বাৰ গতিকে ইয়াত যিজন আবেদনকাৰী আছে বা মহিলা গৰাকী আছে এই মহিলা গৰাকীৰ নামটো ইয়াতে ধুনীয়াকৈ লিখিব লাগিব সম্পূৰ্ণ নামটো ইয়াতে Next আছে SHG MIS code ওটা যেটো MIS code আছে হে MIS code তো ভালদৰে চাই ইয়াতে লিখিব তাৰ পিছত আছে কারেন্ট ইকোনমিক অ্যাক্টিভিটি বৰ্তমান হে মহিলা গৰাকী কি কাম কৰে যদি একো কাম নকৰে গৃহিণী হয় গতিকে হাউস ওয়াইফ বুলি লিখি দিব আৰু যদি কিবা সৰু সুৰা বিজনেস কৰে এটা স্মল বিজনেস বুলি লিখি দিব পাৰে ঠিক আছে যিকোনো এটা লিখিব তাৰ পিছত কারেন্ট ইনকাম এজ পাৰ এনাম মানে বছৰীয়া ইনকাম কিমান হয় হে আবেদনকাৰীজনৰ খুদিছে গতিকে আমি ইয়াত লিখিলো 15000 আপোনালোকে 20000 দিব পাৰে 18000 ও দিব পাৰে বহুত বেছি কৈ কিন্তু নিদিব নেক্সট আছে নেম অফ দা বিজনেস হুইচ ইজ বিং প্লান টু স্টার্ট এক্সপান্ড কি বিজনেস কৰিব বিচাৰে আমি DAIRY ইয়াত চাই লিখি দিব ইয়াতে ঠিক আছে এটো স্টার্ট কৰি নতুনকৈ কৰিব বিচাৰে নেম আৰু আগতে কৰি আছে কমকে কৰি আছে এতিয়া আৰু বেছিকে কৰিব বিচাৰে ঠিক আছে এটা এক্সপান্ড লিখিলো ঠিক আছে আগতে কৰাটো আমি দেখুৱালো তাৰ পিছত আছে টাইপ অফ বিজনেস প্ৰডাকশন সাৰ্ভিস এণ্ড ট্ৰেডিং এটো প্ৰডাকশনৰ হ'ব গতিকে প্ৰডাকশনত আমি টিক মাৰ্ক দিলো তাৰ পিছত আছে ইনভেষ্টমেন্ট প্লান নাম্বাৰ অফ মিল্কিং কাউস প্ৰেজেন্টলি হ্যাভিং এটো বৰ্তমান গৰু গাখীৰ দিয়া গৰু কিমানটা আছে সুধিছে গতিকে আমি ইয়াত 4টা লিখিলো আপোনালোকে দুটাও লিখিব পাৰে বা তিনিটাও লিখিব পাৰে নেম অফ দা ৰ মেটেৰিয়েল এতিয়া সেই গৰু কেটা বহুতে আমাৰ কিমান কি টকা খৰচ হ'ব ইয়াতে ঠিক আছে ফিড দানা ধৰা 16 ইউনিট প্ৰাইস ধৰা 16 টকা ইউনিট ৰিকোয়ার্ড যেটো 4টা গৰু 800 গতিকে 800 into 16 কিমান হ'ল 12800 এখিনি আমাৰ দানাত গল নেক্সট জলা ট্যাঙ্ক ফৰ ফডাৰ ইয়াতে মাক ইউনিট প্ৰাইস ধৰা 2000 মাক কেইটাৰ প্ৰয়োজন হ'ব ট্যাঙ্ক দুটাৰ 2000 into 2 4000 4000 টকা ইয়াত গল মেডিসিনত গল ধৰা ইউনিট প্ৰাইস 100 ইউনিট ৰিকোয়ার্ড 500 into 5 500 500 টকা ধৰা আমাৰ মেডিসিনত গল হোমমেড ফিড ঘৰত বনোৱা খাদ্য ধৰা ইউনিট প্ৰাইস 7 টকা হয় ইউনিট ৰিকোয়ার্ড 500 টকা 500 পূৰণ 7 3500 টকা হোমমেড ফিডত খৰচ হল নেক্সট মেডিকেল সাপোর্ট ডক্টৰ আদি দিয়াত বা অন্যান্য কিবা কিবি খৰচৰ কাৰণে মেডিকেল সাপোর্টত ধৰা ইউনিট প্ৰাইস 200 গৈ ইউনিট ৰিকোয়ার্ড টু 400 টকা আমি মেডিকেল সাপোর্টৰ কাৰণে লিখিলো ঠিক আছে তাৰ পিছত আছে টোটাল ইনভেষ্টমেন্ট ইয়াতে আমাৰ কিমান কি খৰচ হল দানাত মেডিসিনত বা ট্যাঙ্ক এটা আনতে কিমান খৰচ হল ইয়াতে হিসাব কৰিব লাগিব হিসাব কেনেকৈ কৰিম ইয়াত ইয়াৰ পৰা ইয়ালৈকে গোটেইখিনি যোগ কৰিম 12800 যোগ 4000 যোগ 500 যোগ 3500 যোগ 400 টোটাল যোগ কৰিলে আমি পালো 21200 টকা ঠিক আছে এতিয়া সৰকাৰে আমাক কিমান দিব 10000 এ দিব 10000 টকা দিব 21200 ৰ পৰা 10000 বিয়োগ কৰিলে কিমান থাকিব 11200 সেই 11200 টো আমি সেলফ কন্ট্ৰিবিউশনত আমি লিখিব লাগিব মানে এইখিনি আমাৰ নিজৰ পৰা খৰচ হ'ল ঠিক আছে যদিহে আপোনালোকে ভাবে যে বহুত বেছি আমি ইয়াতে শো নকৰো কমকৈ শো কৰিম ইয়াত 3 লিখিব পাৰে বা 2 লিখিব পাৰে আৰু এইখিনি অলপ কমাই দিব নেক্সট চাওক ইয়াত আছে মাৰ্কেটিং এণ্ড সেলস প্লান এতে প্ৰডাক্ট এতে গাখীৰ মিল্ক লিখিলো এক্সপেক্টেড প্ৰডাকশন লিটাৰ দেখে কিমান মান প্ৰডাকশন হ'ব পাৰে বছৰেকত এতে লিখিলো 1550 লিটাৰ এক্সপেক্টেড ঠিক আছে যেহেতু 4টা গাখীৰ দিয়া গৰু নেক্সট এভাৰেজ সেল প্ৰাইস ধৰা 1 লিটাৰ গাখীৰৰ দাম 60 টকা হয় এতে 1550 ক 60 ৰে পূৰণ কৰিলে কিমান হৈ গল হৈ যাব 93000 টকা ঠিক আছে এইখিনি খৰচ কৰিলে আমি কিমান পাম 93000 টকা পাম ধৰা এক্সপেক্টেড এইটো ঠিক আছে নেক্সট এক্সপেক্টেড এডিশনাল ইনকাম পাৰ ইয়াৰ ইয়াৰ পৰা আৰু অন্য কিবা ইনকাম হ'ব পাৰে নেকি এই গৰু কেটা পোহাৰ পিছত যে হ'ব পাৰে নিশ্চয় যেনে গৰুৰ গোবৰ আদিৰ দ্বাৰা বহুতো পইচা ইনকাম কৰিব পৰা যায় গতিকে আমি লিখিলো এক্সপেক্টেড এডিশনাল ইনকাম পাৰ ইয়াৰ 3000 বা পোৱালি সোৱালি হলে এনেকুৱা ধৰণে 3000 আমি ইয়াতে লিখি দিলো তাৰ পিছত আছে submitted by signature of the SHG member ইয়াত আবেদনকাৰীজনে ধুনীয়াকৈ নামটো শুদ্ধকৈ লিখি দিব লাগিব কথাকতি নকৰাকৈ নেক্সট আছে verified by signature of block coordinator ইয়াত ব্লক কোঅৰ্ডিনেটৰৰ নামটো লিখিব লাগিব
আৰু ইয়াতে সহিটো এইখিনি কিন্তু আপোনালোকে কৰিব নালাগে এইখিনি ব্লগত বা উচ্চ পৰ্যায়ৰ বিষয়াসকলে এইখিনি কৰিব শেষত আছে এপ্ৰুভ ৰিজেক্টেড কমেন্টছ গতে এপ্ৰুভড হলে এপ্ৰুভ বুলি ইয়াতে লিখি দিব ঠিক আছে আৰু ৰিজেক্টেড হলে ৰিজেক্টেড বুলি লিখি কমেন্ট লিখিব মানে কিহৰ কাৰণে ৰিজেক্ট হল গোটেইখিনি ইয়াতে লিখি দিব আৰু ইয়াত যদি ৰিজেক্ট হয় হয়তো পইচা আপোনালোকে নাপাবও পাৰে ঠিক আছে গতিকে এইখিনি ফিল কৰোতে ভালদৰে শুদ্ধকৈ ফিল কৰিব আশা কৰিছো ভিডিওটো চাই আপোনালোক উপকৃত হল যদি ভাল পাইছে বা উপকৃত হৈছে ভিডিওটো লাইক কৰি দিয়াৰ লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব